এইযোৰ মোৰ চেণ্ডেলযোৰ ভালকৈ খুলি পেলাই দেখুৱাওঁ। মোৰ কালাৰটো মোৰ বহুত বেছি ফেভৰেট আছিল। মই হোৱাইট কালাৰৰ মোৰ চেণ্ডেল বহুত বেছি দৰকাৰ হৈ আছিলে হোৱাইট কালাৰৰ চেণ্ডেল এযোৰ, আৰু এইযোৰ ফ্লেট চেণ্ডেল ইমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু এতিয়া ধুনীয়াকৈ খুলি পেলাই চাওঁ। মোৰ মনটো এতিয়া বেছি ভাল লাগিছে কাৰণ একদম ধুনীয়া আহিছে, খুব ধুনীয়া কোৱালিটি। চাওকচোন ইমান ভাল লাগিছে, মৰম লাগিছে চেণ্ডেলযোৰ, আৰু এইবোৰ ষ্ট'ন আছে। তাৰপিছতে এইযোৰ ইমান মৰম লাগিছে। আৰু মানে এতিয়া মানে অকণমান হেৰি হৈছোঁ যে নাই, চব বস্তু বেয়া নাহে কেতিয়াবা। তথাপিও মই ফাৰ্ষ্ট টাইম অৰ্ডাৰ কৰিছোঁ কাৰণে মোৰ ভয়ো লাগি আছিলে, কাৰণ কি বা আহে। এতিয়া চাওঁ পিন্ধি পেলাই। ইমান ধুনীয়া লাগিছে চেণ্ডেলযোৰ। মোৰ হোৱাইট কালাৰ চেণ্ডেলযোৰ বহুত বেছি দৰকাৰ হৈ আছিলে, কাৰণ কেতিয়াবা ৰেড কালাৰ হওক, কালাৰ কম্বাইনেশ্যন মিলাই পেলাই পিন্ধিবলৈ মন যায়। কেনেকুৱা লাগিছে বাৰু কমেণ্ট এটা কৰি জনাব। আৰু মই লিংকটো যদি লাগে তেতিয়াহ'লে মই কমেণ্ট বক্সত দি দিম, বা আপোনালোকে লিংক বুলি কমেণ্ট কৰিলেও পাব। কেনেকুৱা লাগিছে, বিৰাট মৰম লাগিছে কিন্তু মোৰ। আৰু এযোৰ অৰ্ডাৰ কৰিম, এটা বেলেগ কালাৰ চাই পেলাই এবাৰ।